So once again welcome back to my channel Tech has Nijan. বহুত দিন আনবক্সিং কৰা নাছিলো এটো কাৰণে ভাবিছো এটা ফাটাফাটি আনবক্সিং কৰিম মানে আপোনালোকে থাম্বনেল আৰু টাইটেল চাই গম পাই গৈছে হয় এটা স্যামসাঙৰ যোনটো নতুন ব্র্যান্ড নিউ ওলাইছে A21s বুলি এই মোবাইলটো আনবক্সিং কৰিম সাম কেনেকুৱা কি যেহেতু দামটো তেনেকুৱা অলপ মানে 16500 ৰ ৰেঞ্জত আহে এটো মোবাইলটো বহুত ভাল বুলি শুনিছো আৰু স্পেসিফিকেশনটো মোৰ অলপ ভাল লাগিছে মানে তাগৰা লাগিছে এটো কাৰণে ভাবিলো এইটো দোকানৰ পৰা লৈ আহো ডাইৰেক্ট দোকানৰ পৰা আনিছো অফলাইন যেহেতু অনলাইন এতিয়া Amazon বন্ধ হৈ আছে আপোনালোকে গম পাইছে চাগে সো এইটো আনিলো ইয়াৰ লগত আৰু এটা বস্তু আনিছো এইটো আনবক্সিংটো আপোনালোকে বেলেগকে পাব MI ৰ এটা বস্তু আনিছো এইটো কাৰণে এইটো আনবক্সিংটো বেলেগকে পাব সো বলক এতিয়া এইটো আনবক্সিং কৰো A21s স্মার্টফোন উইথ কিবা বলে ইনফিনিটি ও ডিসপ্লে না কি স্যামসাং চাইলো কেনেকুৱা কি স্পেসিফিকেশন কি আছে কি নাই গোটেইখিনি ডিটেইলছ সো বলক আজি ভিডিওটো আৰম্ভ কৰো সো গাইস বলক আমি আনবক্সিংটো আৰম্ভ কৰো এই নতুন স্যামসাঙৰ A21s মোবাইলটোৰ শুনিছো বহুত ভাল বুলি বহুতে ইউজ কৰি ভাল পাইছে মোবাইলটো সো চাইলো কেনেকুৱা পাও মই ইউজ কৰিলো সো অলৰেডি সিল ব্ৰেক হৈছে কাৰণ জানে কিবা কিবি ডকুমেন্ট লেখে অফলাইন কিনা কাৰণে সো উপায় নাই কিন্তু আৰু হেৰি হ'ব পিওর আনবক্সিংটো দেখাব এতিয়া আনবক্সিং কৰো আহকটো বঢ়িয়া সাইডেদি লেখা আছে চাও পাৰে Samsung Galaxy A21s বুলি তাৰ পিছত আপোনালোকৰ আকপিনটো বঢ়িয়াকে আছে এই মোবাইলটো আৰু এইটো কিবা এটা ইনফিনিটি ও ডিসপ্লে না কি বুলি কয় স্যামসাঙৰ মতে পিছফালে চাৰিটা ক্যামেৰা ইয়াতে ডেডিকেট কৰা আছে দেখিছে সাইডৰ পিনে ইয়াতে একো লিখা নাই জাস্ট সিলটো আছে আৰু বেক সাইডটো একদম ক্লিন হয় একো লেখা নাই মানে সো এতিয়া বলক না বঢ়িয়াকে আনবক্সিংটো আৰম্ভ কৰো আমি তো 1 2 3 সো মোবাইলটো অলপ সাইডত থওঁ আৰু ইয়াতে কিবা এটা বক্স নিচিনা টাইপৰ আছে চাই লওঁ এটো তো ইয়াতে কি আছে কি কভাৰ সভাৰ পাওনে না পাও এটো চাই লওঁ সো এটা সিম ইজেক্টৰ টুল পাইছো ইয়াতে আৰু ভিতৰত কভাৰ থাকিব লাগে আজিকালি দিয়ে সবতে কিন্তু পাতলা একদম কভাৰ আছে না নাই কভাৰ ৰে সো গাইস এটা কভার নাই স্যামসাঙে কভার নিদিয়ে এইটো গম পালো স্যামসাঙে কভার নিদিয়ে তাহাতৰ মোবাইলৰ লগত তে দামী কেটা দিব পাৰে নে কি নাজানো কিন্তু স্যামসাঙে তাহাতৰ এইটোৰ লগত নিদিলে মানে কি A21s ৰ লগত এটা কভার নিদিলে সো এইখিনি সাইডত থওঁ তাৰ পিছত মোবাইলটোলে আহো ইয়াতে মোবাইলটো চাব পাৰে মোবাইলটোত আছে বঢ়িয়াকে Samsung Galaxy A21s লগত আছে ইনফিনিটি ও ডিসপ্লে কোৱাড ট্রিপল ক্যামেরা নে কি এটা নাম দিছে আৰু ফিঙ্গারপ্রিন্ট সেন্সর যোনটো ইয়াতে নহয় দে ইয়াতে এইটো আৰু কালাৰটো চাওক না কালাৰটো চোৱাৰ আগতে ভিতৰৰ বস্তুখিনি চাই লওঁ ইয়াতে এখন ইনভয়েস আছে চাব পাৰে গোটেই দামৰ আৰু ইনভয়েসখন আপোনালোকক দেখাই দিছো কিমান দি কিনা হৈছিল 16500 চাব পাৰে কমপ্লিট পেমেন্ট আৰু এতিয়া চাৰ্জাৰ যোনটো মেইন বস্তু যেহেতু আছে এটা 5000 mAh বেটাৰী তাক চার্জ কৰিবৰ কাৰণে তেনেকুৱা লাগিব আৰু ইয়াতে আছে এটা 18 ওয়াটৰ চাৰ্জাৰ 18 ওয়াট চাৰ্জাৰ মানে মিডিয়াম আৰু মানে ফাস্ট চাৰ্জাৰ পৰে কিন্তু কিমান ফাস্ট নহয় ইয়াতে লেখা আছে ইয়াতে এটা লেখা আছে আপোনালোকে দেখিব পাৰিছেন নে বাইবা এডাপটিভ ফাস্ট চাৰ্জিং বুলি আছে সিম্পল আৰু টাইপ সি চাৰ্জিং হয় টাইপ সি আছে ইয়াতে কেবলটো টাইপ সি চাও পাৰে এটো টাইপ সি টু মাইক্ৰো USB সো এটো ভাল টাইপ সি চাৰ্জিংটো বহুত বেছি ভাল আজিকালি তো এতিয়া এইবিলাক সাইডত থওঁ আৰু মোবাইলটো লৈ আহোঁ এতিয়া মোবাইলটো কেনেকুৱা চাই সো এতিয়া ৰেপিংটো গুচাই ল'ব আৰু ইয়াৰে এটা বস্তু চাই লওঁ যে চাৰ্জাৰত কিমান ওৱাটত দিছে মানে ইয়াতে হেৰি 18 ওৱাট বুলি লেখা আছে তো চাব পাৰে 9 ভোল্ট 1.67 এম্পিয়াৰ অৰ 5 ভোল্ট 2 এম্পিয়াৰ মানে হয়তো 18 ওৱাটৰ চাৰ্জাৰ আৰু কেবল পাত চাব পাৰে মানে ডিসেন্ট কোৱালিটি আৰু মানে হিমানটা বেয়া নহয় হিমানটা ভালো নহয় যেটো স্যামসাঙৰ মিড ৰেঞ্জৰ বিলাক এনেকুৱা টাইপৰ জানে কিন্তু মোবাইলটো বহুত বেছি পছন্দ হৈছে মোৰ মানে এটা ৰেপিংটো আমি ইয়াতে গুচাই লওঁ ইফাল দি এনেকৈ এটা বস্তু দিছে এইটো টানি দিলে খোলা হৈ যাব সো ওয়াও বেলেগ মানে ব্র্যান্ডেড যোনটো ব্র্যান্ড বুলি এটা বস্তু হয় ন এইটো ফিলটো আহি যাব আপোনালোকে চাই লওক কালাৰ চাওক মানে কি কম কিবা এটা বেলেগ এটো মানে ব্লু কালাৰৰ নিচিনা কিন্তু মানে
ৰেইনবো ফিনিছ নে কি নাজানো মুঠতে মানে বহুত বেলেগ লাগিছে কালাৰটো আপোনালোকে শাইনিং চাওক না আৰু আপোনালোকৰ এতিয়া বুট কৰিলে চাব আগফালে এখন টেম্পাৰ গ্লাছ লগাই অনা হৈছিল চ' গাইজ এতিয়া পৰ্টছ এণ্ড বটনছ ক'ব গ'লে ছাইডত আছে আপোনালোকৰ ভলিউম বটন আৰু পাৱাৰ বটন বটমত আছে আপোনালোকৰ স্পীকাৰ গ্ৰিল মাইক তাৰপিছত টাইপ চি পৰ্ট আৰু মৰমৰ হেডফোন জেকটো আমাৰ ৰাইটত আছে আপোনালোকৰ চিম ইজেক্টৰ টুল আৰু ফ্ৰণ্টত এটা নইজ কেঞ্চেলেশ্যন মাইক আৰু গাইজ এতিয়া আপোনালোক বুট কৰি লওঁ তাৰে আগতে কৈ লওঁ যে যিহেতু জানে বাইকত চাইনা এইটো কাৰণে আচলতে কিনা হ'ল এই চেমচাংটো নহ'লে ৰেডমি নাইবা ৰিয়েলমি কিনিলোঁ হয় কিন্তু এই চেমচাং কিনা কাৰণটোৱে হ'ল বাইকত চাইনা চ' বাইকত চাইনা সেই আৰু বাইকত চাইনা ত' অন হৈ যাওঁ বাইকত চাইনা কৰি দি কিনে একদম চেমচাং গেলেক্সি A21s ফালি দিছে একদম আৰু স্পেচিফিকেশ্যনটো একদম বঢ়িয়া আপোনালোকক মই এটা দেখাই দিছোঁ চাই লওক কেনেকুৱা ফ্লিপকাৰ্টৰ হয় এইখন মানে স্পেচিফিকেশ্যন ঠিকে থাকে আছে আৰু 16,000 ৰেঞ্জত ঠিকে থাকে আছে আপোনালোকে গোটেইখিনি কাম ইয়াতে কৰিব পাৰিব আৰু চ' অন হওঁ সোনকালে অন হওঁ চ' ফাইনেলি হৈ গ'ল অন আৰু চাওক ইমাৰ্চিভ ডিছপ্লে মানে কি ক'ম চেমচাঙৰ যোনটো ডিছপ্লে আছে ন আউট অফ দ্য মাইণ্ড মানে আউট অফ দ্য বক্স বেলেগ ডিছপ্লে দিয়ে বেলেগ আপোনালোকৰ মানে যোনখন এমোলেড যোনটো ব্লেকছ আহিব যোনবিলাক শ্বাৰ্পনেছ আহিব মানে আপোনালোকে চাই ফিদা হৈ যাব এনেকুৱা মানে চব ইয়াৰে ছিষ্টেমবিলাক আৰু ব্ৰাইটনেছটো অলপ কমাই দিছোঁ কেমেৰাটো অলপমান ফ্লাকচুৱেট কৰি আছে অলপমান হোৱাইট বেলেঞ্চটো হেৰি কৰাটো চাব পাৰে আপোনালোকে যোনটো ব্লেকছ আছে ন মানে ক্ৰিপছ মানে ক্লিয়াৰ ব্লেক হয় আপোনালোকে চাওক না ফিলে বেলেগ আহে এটা চেমচাঙৰ মানে ফিলে বেলেগ আহে আৰু আজিকালি চেমচাঙৰ মোবাইলবিলাকত ডেভেলপ হৈ গৈছে আগৰ নিচিনা হেং মাৰা কিবা এইবিলাক নাই দিয়ক এতিয়া বঢ়িয়া হৈ গৈছে ছেটিংছৰ পৰা গোটেইখিনি ডেভেলপ ইয়াতে গেম মোডো আছে চাব পাৰে এইটো গেম লঞ্চাৰ চবখিনি আছে আৰু বঢ়িয়াকৈ চবখিনি আছে এতিয়া কেমেৰাখিনি অলপমান এটা চাই লওঁ চেম্পল মাৰি কাৰণ ভালকৈতো নোৱাৰিম এতিয়া এটা চেম্পল মাৰি চাওঁ চাব পাৰে আৰু কেমেৰাৰ ডিটেইলছখিনি আপোনালোকক কৈ আছোঁ প্ৰথমখিনি চাই লওঁ চ' ফটো চাওক ফটো বঢ়িয়া আহে মানে একদম তামাম আহে কিন্তু সিমান তামাম মই ক'ব নোৱাৰিম মানে প'ক' এক্স2 কম্পেৰিজনত এইটোৰ কেমেৰাটো অলপমান তল পৰি যাব আৰু প'ক' এক্স2 ভাবি চাওক প'ক' এক্স2 এইটোৰ লগত কম্পেৰিজন লাগে যদি একদম কমেণ্ট কৰি ক'ব কাৰণ এইটোৰ লগত মই এনে নকৰিলোঁ হয় আপোনালোকে যদি কমেণ্ট আহে মই এইটোৰ লগত কম্পেৰিজন কৰি দিম এতিয়া ফ্ৰণ্ট চেলফি চাই লওঁ এইটো মই বঢ়িয়াকৈ তো ফ্ৰণ্ট চেলফি এটা উঠালোঁ ফ্ৰণ্ট চেলফিটো চাই লওঁ এইখন চাব পাৰে ফ্ৰণ্ট চেলফিও বঢ়িয়া আছে এতিয়া কেমেৰাৰ কি এইখিনি কৈ লওঁ চ' গাইজ কেমেৰা ক'ব গ'লে আপোনালোকৰ আছে এটা 48 মেগাপিক্সেলৰ মেইন চেঞ্চৰ লগত আছে এটা আল্ট্ৰা ৱাইড এংগেল চেঞ্চৰ 8 মেগাপিক্সেলৰ 2 মেগাপিক্সেলৰ ডেপ আৰু 2 মেগাপিক্সেলৰ মাইক্ৰ' কেমেৰা আৰু গাইজ মানে খুচৰি থাকোঁতে এটা বস্তু দেখা পালোঁ যোনটো আমি পেহলি ফুৰচত মে নিকাল বুলি ক'ব লাগে এইটো হ'ল এইটো এইবিলাক কি দিছে মানে চেমচাঙে এইবিলাক দিব নালাগিছিল এইবিলাক पहली फुर्सत में निकल अनइंस्टॉल ओके जाओ तेरा यहाँ कुछ काम ही नहीं है अरे बाइकत चाइना ये जानो और बाकी एको किन्तु बेलेग एनका चाइनिज एप्स নাই গোটেইখিনি চাৰ্টিফাইড এপ্ছবিলাকে আছে গুগল প্লে ষ্ট'ৰ যোনবিলাক মানে হেৰি হৈ আছে আৰু এই 59টা এপৰ ভিতৰত ইয়াতে এটাও নাই বঢ়িয়া এটা এপ দিছিল আৰু কিবা ভুলতে দিয়া খাই গৈছে চেমচাঙৰ কিন্তু কোৱালিটি এতিয়া পাৰফৰ্মেঞ্চ কেনেকুৱা পাৰফৰ্মেঞ্চৰ ইয়াতে আছে এটা এক্সিনছৰ 850 অক্টা ক'ৰ প্ৰচেছৰ এতিয়া প্ৰচেছৰটো চেমচাঙৰ যেনেকৈ কয় তেনেকুৱা নিমিলে এতিয়া এইটোৰ লগত আমি চাব লাগিব কেনেকুৱা কি পাৰফৰ্মেঞ্চ দিয়ে কি নিদিয়ে তো নেক্সট ভিডিঅ'লৈকে ৱেইট কৰি থাকক পাৰফৰ্মেঞ্চ চাম এতিয়া খালি আজি এইটো আনবক্সিং আৰু এটা স্মল ৰিভিউ আছিল গোটেইখিনি দেখাই দিলোঁ কেনেকুৱা কি কেমেৰাৰ অলপ চেম্পল আৰু বেলেগ কি আৰু গেমিং কাৰণ গেম ভৰোৱা নাই নতুন জাষ্ট আনিছোঁ চ' এইখিনিয়ে আজিৰ ভিডিঅ'টোৰ কাৰণে আৰু যদি গাইজ আপোনালোকৰ লুক এণ্ড ফিল কেনেকুৱা দেখে কি কথা চাব ইচ্ছা আছে তেনেহ'লে দুটামান চিনেমেটিক শ্বট আপোনালোকক দেখাই দিছোঁ চাই লওক আৰু বৰষুণ দি আছিল কাৰণে চাউণ্ডৰ কোৱালিটিটো অলপ হেৰি হৈছে বেয়া নাপাব কেনেকুৱা লাগিলে ক'ব আপোনালোকৰ চেমচাং গেলেক্সি A21s লেটেষ্ট মোবাইল ওলাইছে পাৰফৰ্মেঞ্চটো ময়ো চাই লওঁ তাৰপিছত আপোনালোকক কম দুদিনমান পিছত এটা ভিডিঅ' বনাই
কেমেৰাটো গমে পালে যে 48+8 এটা ওয়াইড এঙ্গেল কেমেৰা, এটা 2 মেগাপিক্সেলৰ ডেপথ সেন্সিং আৰু 2 মেগাপিক্সেলৰ মেক্ৰো কেমেৰা, মানে গোটেইখিনি আছে আজিৰ নিচিনা যোনবিলাক আজিকালি ট্ৰেন্ড বুজ চলি আছে এনে 5 সেইবোৰ 48 64 কিবা 108 এইবিলাক মেইন নহয়, 12 মেগাপিক্সেল বুলি মেইন। তথাপি দিছে স্যামসাঙে ভালে কৰিছে। সো গোটেইখিনি পাৰফৰ্মেন্স বঢ়িয়া আছে, ঠিক ঠাক মোবাইল আছে, আপোনালোকে ল'ব পাৰে এইটো মোবাইল। মোৰ পাৰ্সোনালি বহুত ভাল লাগিছে আৰু স্পেচিয়েলি 5000 mAh বেটাৰী, বহুত বেছি আপোনালোকে কিমান পাবজি খেলিব পাৰিব, কিমান কি কৰিব পাৰিব, ইজিলি শেষ নহয়, 1 ডে ইজিলি গুচি যাব আপোনালোকৰ। আৰু প্লাছ 18 ওৱাট চাৰ্জাৰ আছে, যিহেতু আপোনালোকৰ মিনিমাম 1 hour 30 minutes 2 hours ভিতৰত হৈ যাব। পাৰিলে চাৰ্জিং টেষ্ট এটা আপোনালোকৰ কাৰণে লৈ আনিম, কমেণ্ট কৰি ক'ব যে পোকো X2 ভাৰ্চেছ এইটো মোবাইল লাগে নে নাই আৰু চাৰ্জিং টেষ্ট লাগে নে নাই, গোটেইখিনি ক'ব। আপোনালোক কি লাগে আপোনালোকৰ ইচ্ছা, আপোনালোকৰ কৈ দিব, পাবজি টেষ্ট গেমিং টেষ্ট কি লাগে গোটেইখিনি কৈ দিব। আনিলোঁ বাইকত চাইনা কৰি স্যামসাঙৰ প্ৰডাক্ট, যিহেতু কৈছিল আগৰ যি লৈছা নতুনকৈ স্যামসাং নাইবা কিবা ইণ্ডিয়ান ব্ৰেণ্ড নাইবা হেৰি ব্ৰেণ্ড, চ' বাইকত চাইনা স্যামসাং বঢ়িয়া মোবাইল লৈ লওক। আৰু গাইজ ইয়াৰে যোনটো কালাৰ আছে ন, কালাৰটো বৰ কৈছোঁ আপোনালোকে ফিদা হৈ যাব, মানে বেলেগ লাগে এটা। আপোনালোকে যেতিয়া এনেকৈ থাকিব ন, মানে লুকটো আপোনালোকে চাওক না, এটা বেলেগে ফিল আহে। চ' বঢ়িয়া লাগিছে মোবাইলটো, মোৰতো বঢ়িয়া লাগিছে। এতিয়া আপোনালোকৰ হেৰিটো মোক কমেণ্ট কৰি ক'ব। চ' আজিৰ কাৰণে এইখিনিয়ে, মোবাইলটো চাই লওঁ মই এক্সপিৰিয়েঞ্চ কৰি কেনেকুৱা পাওঁ। এতিয়া 19 বাজি আছে, আচলতে চিম টিম বৰোৱা নাইতো সেইটো কাৰণে। চ' চাই লওঁ এমোলেড ডিছপ্লে কিবা কিবি বহুত আছে। 5000 mAh লগত এমোলেড ডিছপ্লে মাত্ৰ বেটেৰী তুফান চলিব। তো আজিৰ কাৰণে এইখিনি, যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। টিল দেন বাই বাই, টেক কেয়াৰ আৰু জয় কম। আৰু ভিডিঅ' আহি আছে, বহুত ভিডিঅ' আহি